নেনা নেনচি আৰু মই প্লেন কৰি কেকটো বনাইছিলোঁ তেও গমে নাপায় তেও অফিচত আছিলে তেও অফিচৰ পৰা অহাৰ পিছত তেওঁ ছাৰপ্ৰাইজটো দিলোঁ আপোনাৰ এনেকৈ বাৰ্থডে কেক নাকাটে আজি কাটে নমস্কাৰ লাকিছ ব্লগৰ ফালৰ পৰা আপোনালোক সকলোকে নতুন বছৰৰ বহুত শুভেচ্ছা জনাইছোঁ এক জানুৱাৰীৰ লগতে আজি আৰু এটা স্পেচিয়েল ডে হয় সেইটো হয়তো নকলে আজিৰ দিনটো মোৰ বাবে আধৰুৱা হৈ থাকিব সেইটো হৈছে মিষ্টাৰৰ বাৰ্থডে ভাবিলোঁ বাহিৰৰ পৰা কেক নানো ঘৰতে কেক এটা বনাম মোৰ ভিডিঅ'টো শেষলৈকে চাব যদি ভাল লাগে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি চেনেলটো কোনোবাই নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিবলৈ নিশ্চয় নাপাহৰিব কেক বনাবলৈ মই চাৰিটা কণী লৈছোঁ কণীকেইটা মই ভাঙি লৈছোঁ কণীখিনি যিমান জোখত হৈছে এই জোখ মতে বাকী বস্তুখিনি ল'ব লাগিব কণীখিনি এক কাপ হৈছে মই চেম জোখতে এক কাপ চেনি লৈছোঁ এক কাপ ময়দা লৈছোঁ আৰু এক কাপ ৰিফাইণ্ড লৈছোঁ চেনিখিনি মই গ্ৰাইণ্ড কৰি ল'ম এয়া গ্ৰাইণ্ড কৰি হৈ গ'ল চেনিখিনি চেনিগুড়িখিনি বাউল এখনত লৈ ল'লোঁ কণীখিনিও এড কৰি দিলোঁ তাতে ময়দাখিনিও দি দিলোঁ ৰিফাইণ্ডখিনিও বাকি দিলোঁ আৰু অলপ বেকিং পাউডাৰ দিলোঁ মিক্সাৰখিনি ভালকৈ ফেটিব লাগিব যিমানেই বেছিকৈ ফেটিব কেকটো সিমানেই ভাল হ'ব মোৰ কেকটো ফেটা হৈ গ'ল মই গ্ৰাইণ্ডাৰ এখনত মই ফেটি লৈছোঁ কেকখিনি কেক বনাবলৈ মই এইটো চচপেন ব্যৱহাৰ কৰোঁ মই এই চচপেনটোৰ জোখত মই পেপাৰ এনেকৈ ফেটি লৈছোঁ ব্ৰাছ এডাল দি চচপেনৰ চাৰিওকাষে ৰিফাইণ্ড সানি লৈছোঁ পেপাৰ খিলাটো ৰিফাইণ্ড সানি ল'ব লাগিব তেতিয়া কেকটো চচপেনত লাগি নধৰে যিমানখিনি টাইম ছেট কৰিছিলোঁ গোটেইখিনি টাইম লাগিব
খাইছে তোমার আমাক দিব দিছা তাই সকলোৱে চিন্তা কৰে আপোনালোকে আজিৰ ব্লগটো কেনেকুৱা পালে কমেন্ট কৰি জনাব আজিৰ ব্লগটো ইয়াতে সামৰিছোঁ আজিৰ ব্লগটো কেনেকুৱা পালে যদি ভাল লাগে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰি জনাব কেনেকুৱা পালে আৰু যদি কোনোবাই মোৰ চেনেলত নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিবলৈ নিশ্চয় নাপাহৰিব